কইনাদান শব্দটো ইমান সহজ নহয় তুমি ভাবি চোৱা ঘৰখনৰ লগতো আলোচনা কৰা যদি ইতিবাচক বুলি ভাবা সকলো জনাবা মৌসুমীক কথাখাৰ এবাৰ সুধি চোৱা আৰু নহলে পূর্ণিমাকো মনে মনে কথাখাৰ এবাৰ সুধি চোৱা এইবোৰত মোৰ সুধিব লগা একো নাই দেউতা তোমালোকে যিটো কৰা যিটো ভাল দেখা সেইটোৱে কৰিবা মামী আপুনি অকলে অকলে বনাই আছে যে মুখ কিয় মাতা নাই বাহে টোপনি গৈছে মই এনেই পাগৰি আছিলো মামাৰ ওপৰে লুচি ভাজি খাবলৈ মন গৈছে বতৰটো সেমেকা যে চ মুখ দিয়ক মই কৰিম দুজনে লাগি ভাগি কৰোঁতে তোৰ লগত এটা কথাও আছে মোৰ লগত কি কথা আছে আছে ডাঙৰ কথা এটা আছে ৰাতিপুৱা যে আংকুলজন আহিছিল সেই আংকুলৰ সৰু ল'ৰাটোলৈ আমাৰ মৌচুমীক বিচাৰিছে কি বালে দৰা আহিছে তাৰমানে সোনকালে বাৰ বিয়া হ'ব নিচিঞৰিবি তাইক এতিয়া এইবোৰ কথা নক'বি শুন মই তোক এটা বেলেগ কথাহে সুধিব বিচাৰিছোঁ কি কথা মামী শুনচোন আমাৰ মৌচুমী বাৰু কাৰোবাক ভাল পায় নেকি কি যে কথাবোৰ ভাবে মৌচুমী বা তেনেকুৱা ছোৱালী নেকি আপোনালোকে বেয়া পোৱা কাম মৌচুমী বাই কেতিয়াও নকৰে জানো তথাপিও তোক সুধিছোঁ তাইৰ বিয়াখন হ'লে বৰ ভাল লাগিব নহয়নে কৈছেহে না মামী মই যে ইমান ফূৰ্তি কৰিম নহয় মৌচুমীৰ বিয়াৰ পিছত আমি তোৰ বিয়াখনৰ কথা চিন্তা কৰিম মোৰ বিয়া কি যে কয় মামী মোকনো কোনোবাই বিয়া পাতিবনে কিয় তোৰ দৰে গুণী ছোৱালী কেইজনী আছেনো আজিকালি গুণেৰে সংসাৰ নহয় মামী ৰূপো লাগিব নাপায় নহয় তেনেকৈ ক'ব তই এইখিনি চাচোন মই আহি আছো গম পালি নহয় গুণেহে সংসাৰ তৰে লাজ কৰিছে যোৱা কিনো ভাবি থাক নকওঁ মই একো কথাই নকওঁ মই কথা ক'লে বিপদ হ'ব দেচোন সেইবোৰ কথা এতিয়া ভাবি থাকিব নালাগে তোক মই সহায় কৰি দিছো নালাগে কৰিব মই অকলে কৰিম নহয় আৰু দুদিনমান কৰ তাৰ পাছত আৰু কৰিব নালাগে বুজিছো মই বুজিছো তাৰ মানে ভিতৰি ভিতৰি মুখ খেদাৰ ষড়যন্ত্ৰ হৈ গল হে এইটো তোকনো কোনে খেদিব তই অকলে অকলে কাম কৰিব নালাগে বুলিহে কৈছ কেলে বোৱাৰী নাহিব কি সেইটোহে কৈছ মই সেই সাধাৰণ কথাটোকে বুজি পোৱা নাই নে জিন্দেগি এক সফৰ এ সুহানা ইয়াহা কাল কিয়া হো কিয় জানো নাজানো ডক্টৰ আজি মই আপোনাৰ কথাই ভাবি আছিলো ভাল লাগিল সাধাৰণতে বেমাৰ আজাৰ হলেহে সকলোৱে আমাক মনত পেলায় আপুনি যে একো নোহোৱাকৈ মোক মনত পেলাইছে তাৰ বাবে অশেষ ধন্যবাদ কি যে কয় অ আপুনি মই আকৌ বোলো কোনোবা আহিলে আপুনি আহিলে ভালেই কৰিলে কথা কেইটামান আলোচনা কৰিবলগীয়া আছে আপোনাৰ লগত বাহ মই তাৰমানে আজি বৰ গুৰুত্বপূৰ্ণ ব্যক্তি আপুনি অকণ বহকচোন দেই মই চাহ একাপ কৰি আনো ভাল আজি বৰ আনন্দত থকাৰ দৰে লাগিছে যে কথাটো কি কওকচোন বৰুৱা আমি এটা ডিচিশ্যন লৈছো আপুনি আহিল ভালেই হ'ল ল'ৰাৰ বিয়া পাতিব খুজিছো বিয়া কি হ'ল আচৰিত হ'ল যে সেইকাৰণে কৈছোঁ আপুনি আহি ভালেই হ'ল এতিয়া কওকচোন এজনী ভাল ছোৱালী যি সঁচা অৰ্থত আৰোহণক মৰম কৰিব
তার যত্ন লব তেনেকুৱা এজনী ছোৱালী পালেতো ভালেই নিশ্চয় ক'ৰবাত উপযুক্ত পাত্ৰীৰ সন্ধান পাইছে নাই নাই এতিয়ালৈকে তেনেকৈ একো ঠিক হোৱা নাই দুই এজেগাৰ পৰা খবৰ অৱশ্যে আহিছে চিন্তাটো বেয়া হোৱা নাই বাৰু মই তাক এবাৰ লগ কৰি যাওঁ সি আছেনে আছে আছে ভিতৰতে আছে যাওঁ ঠিক আছে ভুল কৰিবলৈ গৈ আছো নে ভাল কৰিবলৈ গৈ আছো নাজানো একমাত্ৰ তুমিহে জানা প্ৰভু হেৰা শুনাচোন বিয়া বুলি সাজোন কাচোন আৰম্ভ কৰিলে নেকি আপোনাৰ যে কথা আৰু অনবৰতে মোক পেংলাই নকৰিলে নহয়নে পেংলাইনো ক'ত কৰিলো খাজোন কাচোনেই কৰি আছা দিয়াচোন কৰিছো মই কিবা বুঢ়ী হৈছো বুলি ভাবিছা নেকি নাই নাই তুমি বুঢ়ী হোৱা বুলি কোনে ক'লে আৰু কোনোবাই ক'লে বুলিয়ে মই মানি ল'মনে হ'ব ধেমেলীয়া কথাবোৰ এৰকচোন শুনকচোন কাইলৈ বৰুৱাহঁত সঁচাকৈ আহিব নেকি হেৰা তোমাক মিছা ক'বলৈ মোৰ কি গৰজ পৰিছে কাইলৈ কিন্তু সোনকালে উঠিব দেই ৰাতিপুৱা আৰে ইমান সোনকালে নাহে নহয় আনকালে মই যিমান সময়ত উঠো সিমান সময়ত উঠিলেই হ'ব নহ'ব ঢেৰ কাম আছে বজাৰ সমাৰ কৰিবলগীয়া আছে ভালৰ ভাল চাই মাছ মাংস অনাৰ লগতে পিঠা পনা আৰু আলহীক মান ধৰিবলৈ কিবা কিবি লাগিব নহয় নতুন মিটিৰৰ কথা এৰা প্ৰভা আজিকালি বহুত সহজ হৈ পৰিল নহয় আজিকালি পিঠা পনা কিনা কোনো প্ৰয়োজন নাই বজাৰলৈ গৈ কিনি আনিলেই হ'ল আগতেহে কোনোবা আলহী আহিলে আগদিনাখনে চাউলখিনি তিয়াই ঢেঁকীত তাৰমানে মই এতিয়া সেইবোৰ কৰিব লাগিছিল মাহঁতৰ দিনৰ কথা কৈছো আজিকালি দিনৰ কথা নহয় বাৰু মৌচুমীৰ ৰিয়েকচন কি তাই জানো কেতিয়াবা আমাৰ কথা পেলায় সেইখন ঘৰত পৰিলে তাইৰ ভালেই হ'ব বুজিছা বৰুৱা বৰ ভাল মানুহ নহয় অঁ বৰ ভাল মানুহ বোলে মামীয়ে কৈছে কথাষাৰ তই কওঁতে ঠিকেই কৈছ ওপৰে ওপৰে চালেতো সকলোবোৰ ঠিকেই দেখা যায় কিন্তু যেতিয়া ওচৰৰ পৰা দেখা যায় তেতিয়াহে আচল কথাবোৰ গম পোৱা যায় মনত ৰাখিবি দূৰৰ পাহাৰ সদায় শুৱনি কি যে কথাবোৰ কৈ থাক নহয় তই আমাৰ মৌচুমী বাৰ ভিন্দ কিন্তু তামাম ধুনীয়া দেই অবা তই ভিন্দক পাই কিন্তু মোক পাহৰি যাবি নেকি কি যে কওঁ নহয় মা আৰু তই মানে একেবাৰে একেই কিবা এটা হ'বহে লাগে একেবাৰে গোটেইখন হুলস্থুল কৰি দিয় তইতো জানই কিবা এটা কৰাৰ মোৰ কিমান হেঁপাহ আছিল এষ্টাব্লিছ কিবা এটা মই যদি মা দেউতাক কওঁ যে মই এতিয়া বিয়াত নবহোঁ তেতিয়া হয়তো মা দেউতা মান্তি হ'ব কিন্তু ভিতৰি ভিতৰি কিবা এটা অশান্তি থাকি যাব মই মা দেউতাই অশান্তি পোৱা কাম কৰিব নিবিচাৰোঁ আৰু তোকো ক'লোঁ পূৰ্ণিমা তয়ো যাতে মা দেউতাই অশান্তি পোৱা একো কামেই নকৰ বা মামা মামীক মই দুখ দিয়াৰ কোনো কথাই আহিব নোৱাৰে মা দেউতাৰ মৃত্যুৰ পিছত মামা আৰু মামীয়ে মোক তোৰ দৰে ডাঙৰ দীঘল কৰিছে আজিলৈকে কোনোদিনে একো বস্তুৰে অভাৱ হ'বলৈ দিয়া নাই তোৰ দৰে এজনী বাইদেউ পাইছো ভুলতো নাভাবিবি যে এইখন ঘৰৰ মই কেতিয়াবা কিবা অভিজ্ঞ চিন্তা কৰিম এনেবোৰ কথা ভবাতকৈ মই শৰাইঘাট দলঙৰ ওপৰৰ পৰা বাতে গতি কৰিব বিচাৰিছো নে সৎবাতে গতি কৰিব বিচাৰিছো নাজানো কিন্তু যুঁজিয়েইটো আছো Da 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 da
মই তোক একো কথাই কব নোৱাৰো নেকি? সিধাই যে মৰাৰ কথা উলিয়ালি, চৰ দিম। মই কেতিয়াবা ভাবো তই যদি এদিনৰ বাবেও মোক এটা চৰ মাৰি দি হয়, মানুহক ইমান ভাল পাব নাপায় বা মই তই নথকাকৈ কেনেকৈ থাকিম? ঠিক আছে, গুড, কইনা মই আৰু চকু পানী টুকিছ তই। পূর্ণিমা, আমি ভবার দরে সকলবুর নহয়। কাইলে আহিব, মোক সাব, মোক তেওঁলোকৰ পছন্দ হব লাগিব। পছন্দ হলে বিয়া পাতিব, নহলে ক্যানসেল। এই গোটেই সিস্টেমটো মোৰ কিবা একেবাৰে ভাল নালাগে। আমি বোৰ বজাৰৰ বস্তু নেকি, যে এইটো ভাল লাগিল দিয়ক, সেইটো বেয়া লাগিল নালাগে। এজনী ছোৱালীক যেতিয়া কোনোবাই ৰিজেক্ট কৰি থৈ যায়, সেইটো অনুভৱ কেৱল ছোৱালীজনীয়েহে কৰিব পাৰে। বা উৰুলি উৰুলি বাজিব, শংখ ঘণ্টাৰ মংগলধ্বনি বাজিব, ৰক্তিমবোৰৰ ঘৰত আনন্দৰ বৈনা বব। উফ, শান্তিৰে যদি মই সেই আনন্দ উপভোগ কৰিব পাৰিলোহেঁতেন। কিন্তু উপভোগটো কৰিব লাগিবই, নিজ ইচ্ছাৰে এখন সংসাৰ গঢ়িছিলো, ঘৰৰ মানুহৰ আপত্তিত ভৰিৰে নেওচি এইখন ঘৰলৈ আহিলো। উভতা বাট আৰু মোৰ নাই। সহি যা, সহি যা কাবেৰী, সহি যা। জীৱনটো কেৱল উদযাপন নহয়, জীৱনটো কেতিয়াবা অৰ্থহীন অগ্নিপিণ্ড। ভুল বাটে গতি কৰিব বিচাৰিছো নে সৎ বাটে গতি কৰিব বিচাৰিছো নাজানো, কিন্তু যুঁজিয়েইটো আছো, আৰু হয়তো যুঁজিব লাগিব। দুদিন পিছততো বেণ্ড পাৰ্টি বাজিবই। বাইদেউ, অ বাইদেউ আহিলি, গোটেইখিনি বস্তু আনিছনে? শুনচোন, হেৰি কৰিবি, মই ৰীণাহঁতৰ ঘৰত পইচা দি থৈ আহিছো, তই গাখীৰখিনি লৈ আহিবি দেই, সোনকালে আহিবি। পান খালে পুৰিব, চুন খালে ডাকিব, আমাৰ বাইদেউক নিবলৈ
হেলিকপ্টার লাগিব, হেলিকপ্টার লাগিব। এই বুড়ুৱাৰ লগত মোৰ আজিৰ চিনাকি নহয়। আৰু এইখন ঘৰত তেওঁলোকে নতুনকৈ চাব লগা কিটো আছে? আৰু মজাৰ সমাৰ সকলোবিলাক কৰিয়ে থৈছে। অৰ্ণৱক জোৰকৰ হলে লৈ যোৱা হলে ভাল আছিল নেকি? ছোৱালীজনীয়ে যদি বাবাক চাবলৈ বিচাৰে, আগতে কথাবোৰ আগবাঢ়কচোন। ইমান খৰখেদা কৰিব লাগেনে? এই ধৈৰ্য বোলা বস্তুটো একেবাৰে নাই। ধৈৰ্য নাইকিয়া হবই, আপুনি কলে নহব নহয়। ছোৱালীজনী চাবলৈ মানুহ এঘৰ আহিব, তেওঁলোকৰ লগত ভালদৰে কথা পাতিব লাগিব, আপ্যায়ন কৰিব লাগিব। বৰুৱা এনেই অহা আৰু আজি অহাৰ মাজত পাৰ্থক্য আছে? হ'ব দিয়া। হেৰা শুনিছা, এই বৰুৱাৰ লগত মোৰ আজিৰ চিনাকি নহয়। আৰু এইখন ঘৰত তেওঁলোকে নতুনকৈ চাব লগা কিটো আছে? আৰু বজাৰ সমাৰ সকলোবিলাক কৰিয়ে থৈছে। আপোনাৰ লগত কথা পাতি একো লাভ নাই। হেৰা ইয়াত লাভ লোকচানৰ কথা ক'ৰ পৰা আহিল? আৰু শুনা, এই মাত্ৰ বৰুৱাই মোলৈ ফোন কৰিছে, তেওঁলোক আহি আছে। কি হে ভগৱান, কামবোৰ কেতিয়া হৈ উঠিব বাৰু? ইছ ৰাম, হেৰা মই মিছাকে কৈছো, তেওঁ মোক ফোন কৰা নাই। কি আপুনিও যে আৰু আপুনি কৰাই নাই? ওহ, এই মাত্ৰ কৰিলোহে, আমি ওলাইছো বুলি কৈছোৱে। ভালেই কৰিলে কাবেৰী, আহা। হেৰি, অৰ্ণৱক জোৰকৰ হলে লৈ যোৱা হলে ভাল আছিল নেকি? নালাগে দিয়া, সি যাবলৈ মন কৰা নাই যেতিয়া। কাবেৰী, চিত্ৰাহাৰ আহিব, ৰবা অকমান ধৈৰ্য ধৰাচোন। ছোৱালীজনীয়ে যদি বাবাক চাবলৈ বিচাৰে, আগতে কথাবোৰ আগবাঢ়কচোন, পিছত সি যাব নহয়। বাইদেউ, তই কিন্তু ঘৰখনেৰি কতো নাযাবি দেই। এ, আপুনি চিন্তাই নকৰিব, মই এখোজো লৰচৰ নকৰো নহয়। বাবা, আমি তেতিয়াহ'লে আহোঁ। হ'ব দেউতা। তুমি অফিচলৈ যাবা নহয়? যাম মা। তুমি আমাৰ লগতে যাব পাৰিলা হয়। হ'ব দিয়ক বাইদেউ, সি যাব বিচৰা নাই যেতিয়া, বেলেগ এদিন যাব, আগতে আমিয়ে গৈ আহোঁ, ব'লক। অঁ ব'লা। আহোঁ। Yeah.